Hello guys, welcome back to my channel World of Knowledge. I hope you all good. আজি মই আপোনালোকৰ বাবে ইংলিছ টেক্সট বুকৰ চেপ্টাৰ 2 নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই চেপ্টাৰটোৰ ফুল আছামিজ সামাৰি লৈ আহিছোঁ। আই হোপ আপোনালোকে ভাল পাব আৰু এই ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ব। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। সো লেটছ ষ্টাৰ্ট। চেপ্টাৰ 2 নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম। এই চেপ্টাৰটো নেলসন মেণ্ডেলাৰ আত্মজীৱনীৰ ওপৰত লিখা হৈছে। তেখেতৰ আত্মজীৱনীখন হ'ল লং ৱাক টু ফ্ৰীডম। তেখেতৰ সম্পূৰ্ণ নাম নেলসন ৰলি লাহলা মেণ্ডেলা। এইটো তেখেতৰ সম্পূৰ্ণ নামটো এক্সামত 1 মাৰ্কছৰ কুৱেশ্যন হিচাপে আহিব পাৰে। চ' এইটো ইম্পৰ্টেণ্ট হয়, আপোনালোকে নোট কৰি ৰাখিব। চেপ্টাৰটো ষ্টাৰ্ট কৰাৰ আগতে ইয়াতে থকা ষ্টাৰ্টিংখিনি অলপ চাই লওঁ। ইয়াতে আছে এপাৰ্থিড ইজ আ পলিটিকেল চিষ্টেম ডেট ছেপাৰেটছ পিপল একৰ্ডিং টু দিয়াৰ ৰেচ। এক্সামত কেতিয়াবা কুৱেশ্যন সোধে হোৱাট ইজ এপাৰ্থিড অৰ হোৱাট ডু ইউ মিন বাই এপাৰ্থিড, তেতিয়া আপোনালোকে লিখিব লাগিব এপাৰ্থিড ইজ আ পলিটিকেল চিষ্টেম ডেট ছেপাৰেটছ পিপল একৰ্ডিং টু দিয়াৰ ৰেচ। নেক্সট মই আপোনালোকক ইম্পৰ্টেণ্টখিনি কৈ দিওঁ। That is, have you heard of Nelson Mandela? Mandela and his African National Congress spent a lifetime fighting against apartheid. Mandela had to spend 30 years of prison. Finally, democratic elections were held in South Africa in 1994, and Mandela became the first black president of a new nation. Aru yate question ahe je how many years Mandela spent in prison? তেতিয়া আপোনালোকে লিখিব লাগিব মেণ্ডেলা হেড টু স্পেণ্ড 30 years in prison and when did democratic elections held, তেতিয়া আপোনালোকে লিখিব লাগিব finally democratic elections were held in South Africa in 1994 and who was the first black president in South Africa, first black president in South Africa। তেতিয়া এইটো আনসাৰটো নিশ্চয় আপোনালোকে জানে, এইটো আনসাৰটো নিশ্চয় মেণ্ডেলা হ'ব। সো এইকেইটা হ'ল কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে নোট কৰি ৰাখিব। দেন ইয়াতে দিছে নেলসন মেণ্ডেলা হেজ বিকাম সাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট আফটাৰ মোৰ দেন 3 centuries of white rule. Mr. Mandela's African National Congress Party owned 252 of the 400 seats in the first democratic elections of South Africa's history. এই কুৱেশ্যনটো আহিব পাৰে যে নেশ্যনেল কংগ্ৰেছে কিমানটা চিটছ জিকিছিলে। The inauguration ceremony took place in the Union Buildings Amphitheatre in Pretoria today, attended by politicians and dignitaries from more than 140 countries around the world. Never again will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address. ইয়াতে কৈছে যে ইনগুৰেশ্যন চেৰেমনিটো সেইদিনাখন এম্পি থিয়েটাৰ ইউনিয়ন বিল্ডিঙৰ এম্পি থিয়েটাৰ প্ৰিটৰিয়াত এটেণ্ড কৰা হৈছিলে। তাতে ইনগুৰেশ্যন চেৰেমনিটো হৈছিলে আৰু মোৰ দেন 140 কাণ্ট্ৰিছে ৱৰ্ল্ডৰ 140খনতকৈও বেছি কাণ্ট্ৰিজ তাতে এটেণ্ড কৰিছে, মানে তাত ইনগুৰেশ্যন চেৰেমনিটো এটেণ্ড কৰিছিলে, উপস্থিত আছিলে। দেন এতিয়া আমি চেপ্টাৰটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট লাইন 10th May dawned bright and clear. For the past few days I had been pleasantly beset by dignitaries and world leaders who were coming to pay their respects before the inauguration. ইয়াতে কৈছে যেদিনাখন ইনগুৰেশ্যন চেৰেমনি অনুষ্ঠিত হৈছিলে সেইদিনাখন আছিলে আফ্ৰিকাত 10th May, means May 10। সেইদিনাখন মই ৱৰ্ল্ডৰ পৰা যিমান লিডাৰ্ছ আহিছে, প্ৰেচিডেণ্ট আহিছে, সকলোবোৰৰ কাৰণে ৰেচপেক্টৰ চকুৰে বহুত দিনৰ পৰা মই বাট চাই আছিলোঁ ইনগুৰেশ্যনৰ দিনটোৰ কাৰণে।
The inauguration would be the largest gathering ever of international leaders on South African soil. এই inauguration day-টো গোটেই ৱৰ্ল্ডৰ ভিতৰত সেইদিনাখন সাউথ আফ্ৰিকাত এই সকলোতকৈ লাৰ্জেষ্ট সকলোতকৈ বিশাল গেদাৰিং আছিলে সেই inauguration day দিনাখন The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria. এই ceremony-টো সেইদিনাখন Union Buildings-ৰ ওপৰত amphitheater প্ৰিটৰিয়াত অনুষ্ঠিত হৈছিলে For decades, this had been the seat of white supremacy and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. সেইদিনাখন চাৰিওপিনে ৰেইনবো কালাৰত ফুল ছটিওৱা হৈছিলে আৰু বেলেগ বেলেগ কালাৰেৰে তিৰংগাৰ কালাৰেৰে পতাকাৰ কালাৰেৰে বহুতখিনি ধুনীয়াকৈ আকাশত কালাৰ উৰুৱা হৈছিলে আৰু সেইবোৰ দেখিবলৈ বহুতেই ধুনীয়া দেখিছিলে সেই ইনগ্ৰেশ্যনৰ দিনটো On that lovely autumn day, I was accompanied by my daughter Janani. 10 May দিনটো South Africa Autumn Day কোৱা হৈছে সেই দিনাখন নেলছন মেণ্ডেলাই তেখেতৰ পুত্ৰীৰ লগত তেখেতৰ ডটাৰ লগত এটেণ্ড কৰিছিলে তেখেতৰ ডটাৰৰ নাম হ'ল জেনানি এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আহে যে কাৰ লগত তেখেতে ইনগ্ৰেশ্যনটো এটেণ্ড কৰিছিলে সো তাৰ আনসাৰটো হ'ব তেখেতৰ ডটাৰ জেনানিৰ লগত On the podium, Mr. De Klerk was first sworn in as second deputy president. সেইদিনাখন Mr. De Klerকক second deputy president হিচাপে select কৰা হৈছিলে Then, Thabo Mbeki was sworn in as first deputy president আৰু Thabo Mbeki first deputy president আছিলে When it was my turn, I pleased to obey and uphold the Constitution and to devote myself to the well-being of the Republic and its people. যেতিয়া মোৰ টাৰ্ণ আহিল তেতিয়া মই কনষ্টিটিউচনৰ একেলগে থিয় হৈ আৰু কথাখিনি ভাবি মই মোৰ নিজৰ দেশৰ কাৰণে আৰু দেশৰ মানুহৰ কাৰণে চকু মুজি ভাবিবলৈ ধৰিলো To the assembled guests and the watching world, I said, Today, all of us do, by our presence here, confer glory and hope to newborn liberty. এইদিনাখন সকলো অতিথিৰ সন্মুখত থিয় হৈ গোটেই বিশ্বক চাই মই ক'বলৈ ধৰিলোঁ যে আজি আমাৰ প্ৰেজেন্সত আমাৰ উপস্থিতিত এই গোটেই গ্লোৰিটো গোটেই ইনগ্ৰেশ্যনটো অনুষ্ঠিত হৈছে Out of the experience of an extraordinary human disaster that lasted too long, must be born a society of which all humanity will be proud. বহুখিনি কষ্টৰ পিছত আমি এই ফ্ৰীডমটো পাইছোঁ আমি বহুত এক্সট্ৰাঅৰ্ডিনাৰী ডিজাষ্টাৰ গ'ল বহুখিনি আমি কষ্ট কৰি পিনে আমি আমাৰ হিউমেনিটিটো ঘূৰাই আনিব পাৰিছোঁ আৰু নতুনকৈ ছ'চাইটি এটা বৰ্ণ কৰিব পাৰিছোঁ জন্ম দিব পাৰিছোঁ চ' সেইকাৰণে আমি প্ৰাউড ফিল কৰিছোঁ আজি We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil. We thank all of our distinguished international guests for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. We who were outlaws, meaning আমাৰ বহু টাইম আগতে আমাৰ সাউথ আফ্ৰিকাৰ পৰা বহুকেইখন কাণ্ট্ৰিয়ে ৰিলেশ্যন ব্ৰেক কৰিছিলে ডিপ্ল'মেটিক ৰিলেশ্যন ভাঙি পেলাইছিলে চ' আজি গোটেই ৱৰ্ল্ডৰ কাণ্ট্ৰিবিলাকৰ ভিতৰত সাউথ আফ্ৰিকাই গোটেই নেশ্যনৰ লগত হোষ্ট কৰাৰ মৌকা পাইছে
মিনছ চান্স পাইছে সো আমি থ্যাংক কৰিব বিচাৰো আমি ধন্যবাদ দিব বিচাৰো যে গোটেই ইণ্টাৰনেশ্যনেল গেষ্টবিলাকক তেওঁলোকে আহি পিনে আমাৰ কাণ্ট্ৰিত আমাৰ দেশৰ এই আজি ধুনীয়া অৱসৰটো মানে ধুনীয়া ইনঅগ্ৰেশ্যন চেৰেমনিটো এটেণ্ড কৰিছে আমি এই ভিক্ট্ৰিটো জাষ্টিছ পিচ আৰু হিউমেন ডিগনিটিৰ কাৰণে চেলিব্ৰেট কৰিম We have at last achieved our political emancipation. We please ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. আমি অৱশেষত গোটেইখিনি বন্দিছৰ পৰা গোটেইখিনি ডিস্ক্ৰিমিনেশ্যনৰ পৰা নিজকে ফ্ৰী কৰিব পাৰিলোঁ গোটেই আমাৰ দেশৰ গোটেই মানুহক আমি এইখিনি লিবাৰ্টি দিছোঁ যে তেওঁলোকে নিজৰ মতে নিজৰ জীৱনটো নিজে জীৱন যাপন কৰিব পাৰে তেওঁলোকৰ পভাৰ্টি ডিপ্ৰাইভেশ্যন ছাফাৰিং জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যন যিমানবিলাক আছে গোটেইবিলাকৰ ওপৰত বন্দেজ উঠাই দিয়া হৈছে Never, never and never again shall it be that this beautiful land will again experience the oppression of one by another. The sun shall never set on so glorious a human achievement. Let freedom reign. God bless Africa. ইয়াতে তেখেতে কৈছে যে আৰু কেতিয়াও এই বিউটিফুল লেণ্ডখনে মিনছ সাউথ আফ্ৰিকাই তেনেকুৱা বন্দেজ বা তেনেকুৱা শাসন কেতিয়াও ফিল নকৰে কেতিয়াও ঘূৰাই নাহে সো আমি সকলো একেলগে লগ হৈ ফ্ৰীডমটো চেলিব্ৰেট কৰা উচিত এইটো আছিলে ফাৰ্ষ্ট ষ্টেঞ্জাখিনিৰ এক্সপ্লেনেশ্যন ইয়াতে কিছুমান কুৱেশ্যন আছে মই এই কুৱেশ্যনছ কিছুমানৰ ওপৰতো টেক্সটৰ ভিতৰত কুৱেশ্যন আৰু শ্বৰ্ট কুৱেশ্যনছৰ ওপৰতো এটা ভিডিঅ' বনাইছোঁ চ' সেই ভিডিঅ'টো নেক্সট ভিডিঅ'ত আপোনালোকে পাই যাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি আপোনালোকে এই ভিডিঅ'টো নতুন দেন আপোনালোকে মোৰ চেনেলত যায় বা মোৰ ভিডিঅ'ৰ তলত থকা ছাবস্ক্ৰাইব অপশ্যনটোত ক্লিক কৰি বেল আইকনটো ক্লিক কৰি দিব যাতে আপোনালোকে মোৰ সকলোবোৰ ভিডিঅ'ৰ আপডেট টাইম টু টাইম পাই থাকে নেক্সট a few moments later we all lifted our eyes in awe as a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. অলপ সময় পিছত সকলোৱে South African jets, helicopter and troop carriers যিবিলাক আছে সেইবোৰ ইউনিয়ন বিল্ডিঙৰ ওপৰেৰে উৰি থকা দেখিবলৈ পালে It was not only a display of pinpoint precision and military force but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. এইটো একো military force নহয় এই ফ'ৰ্চটো হ'ল মিলিটাৰীয়ে নিজৰ ফালৰ পৰা নিউ গভৰ্ণমেণ্ট এণ্ড ফ্ৰীডমৰ চেলিব্ৰেশ্যনৰ কাৰণে নিজৰ লয়েলটি আৰু ডেমক্ৰেচিটো শ্ব' কৰিছে চ' নিউ গভৰ্ণমেণ্ট হোৱাৰ পিছত যিটো ফ্ৰীডম আৰু সেই গভৰ্ণমেণ্টটো আমি জনতাই নিজে চিলেক্ট কৰিলে যিটো হেপিনেছ হয় সেই হেপিনেছটো মিলিটাৰী ফ'ৰ্চৰ থ্ৰুৰে উজলি উঠিছে Only moments before the highest generals of the South African Defence Force and Police, their says bedecked with ribbons and medals from days gone by, saluted me and pleased their loyalty. অলপ সময় আগতে সাউথ আফ্ৰিকাৰ যি ডিফেন্স ফ'ৰ্চ আছে পুলিচ ফ'ৰ্চ আছে সেই সকলোৱে হাতত ৰিবনছ আৰু মেডেলছ লৈ ৰখি আছিলে আৰু মই যেতিয়া তেওঁলোকৰ কাষেৰে পাৰ হৈছিলোঁ মোক চেলিউট মাৰিছিলে আৰু সেই থ্ৰুৰে তেওঁলোকৰ ৰয়েলটি থ্ৰু হৈছিলে I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. কিন্তু মই এইটো পাহৰিব নোৱাৰোঁ যে মোৰ মাইণ্ডত সদায় থাকিব যে কেইবছৰমান আগত মই যেতিয়া নিজৰ কাণ্ট্ৰিৰ কাৰণে ফাইট কৰি আছিলোঁ
তেতিয়া তেওঁলোকে মোক সেলিউট কৰাৰ হলনি মোক এৰেষ্ট কৰিছিলে Finally, a severin of Imphala Jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. তাৰে পিছত Imphala Jets বুৰে smoke trail like যেতিয়া আমাৰ স্বাধীনতা দিৱসৰ টাইমত জনতা ভৱনত জেটছ বিলাকে স্মোকৰ আকাশত স্মোকৰ ট্ৰেইলছ বিলাক এৰি যায় ন তেনেকে South Africa to inauguration dinahon Imphala Jets bure black red green blue and gold a color gaitare South African new flag or ekhon trailer through smoke trailer through ekhon notun protichobi bonai goisil akakhot so yate eta question ahibo pare je African flag khonot keita color ase aru color keita ki so etu point to apnaloke note kori rakhibo The day was symbolized for me by the playing of our two national anthems and the vision of whites singing Noxi Sikelel Ifrika and blacks singing Dice Them, the old anthem of the Republic. Hey day dinahon inauguration day dinahon moi duta national anthem South Africa goa hoisile hey white bilake goa song to asile Nicosi Sikelel Ifrika and blacks bilake goa song to asile Dice Them etu republic eta old anthem asile so yate eta question ahibo pare je white bilake goa song to aru black people goa song to ki asil so etu point to apnaloke note kori rakhibo short question ot ahi thake although that day neither group knew the lyrics of the anthem they once despite they would soon know the words by heart. Hedinakhon june ei anthem keitar lyrics kiniu najane teulukeu gabole chesta korisile kintu teuluke lyrics to monot nai ba najane kintu teuluke heartor pora jitu feelings ase hetu futi uthisile on the day of the inauguration I was overwhelmed with a sense of history In the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned peoples of South Africa patched up their differences and erected a system of racial domination against the dark-skinned peoples of their own land. Inaugurationৰ দিনাখন মই হিষ্ট্ৰীৰ সেই দিনটো কাৰণে মোৰ মনত পৰিছিলে যিনাখন 20th century first decade আছিলে কেই বছৰমান আগত যেতিয়া হোৱাইট পিপল বিলাকে এংলো বয়ৰ ৱাৰৰ টাইমত তেখেতৰ নেলসন মেণ্ডেলাৰ জন্মৰ আগত হোৱাইট পিপল বিলাকে সাউথ আফ্ৰিকাৰ জেন্ডাৰ কালাৰ ডিসক্ৰিমিনেশনৰ সিস্টেমটো লাগু কৰিছিলে এই সিস্টেমটো কি আছিল যে হোৱাইট পিপল বিলাকে ডাৰ্ক স্কিন পিপল বিলাকক একেবাৰে তলত ৰাখিব চেষ্টা কৰিছিল ডমিনেট কৰিব চেষ্টা কৰিছিল আৰু ডাৰ্ক স্কিন পিপল বিলাকে হোৱাইট স্কিন পিপল বিলাকৰ কথা মানিব লাগিছিল The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. তেওঁলোকে এই যেটো সিস্টেমটো ক্ৰিয়েট কৰিছিল সেই সিস্টেমটো সোসাইটিৰ ওয়াৰ্ল্ডত গুতে জনাজাত হৈ গৈছিল আৰু এই সিস্টেমটোৰ বাবে গুতে ওয়াৰ্ল্ডত হোৱাইট পিপল বিলাকে ডাৰ্ক স্কিন পিপল বিলাকক ডমিনেট কৰিব চেষ্টা কৰিছিল Now, in the last decade of the 20th century and my own 8th decade as a man, that system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. Aru aji 20th century last decade hoy ei decade tut moi jitu system স্কিন কালাৰৰ যেটো সিস্টেম লাগু কৰিছিলে হোৱাইট পিপলছ বিলাকে সেই সিস্টেমটো ৰিপ্লেস কৰা হৈছে তাৰ ঠাইত গুটে পিপলক গুটে কান্ট্ৰিৰ মানুহক একেলগে মিলি থকাৰ ৰাইটস আৰু ফ্ৰীডম দিয়া হৈছে স্কিন কালাৰৰ যেটো ডিসক্ৰিমিনেশন আছিল সেই ডিসক্ৰিমিনেশনটো একেবাৰে উঠাই দিয়া হৈছে একেবাৰে নোহোৱা কৰি দিয়া হৈছে
that they had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. That long and novel line ended and now began again with me. I was pained that I was not able to thank them and that they were not able to see what their sacrifices had brought. আজিৰ দিনটোত মোৰ সেইসকল মানুহৰ কাৰণে মনত পৰে যিসকল মানুহে আজিৰ দিনটোৰ কাৰণে আজিৰ ফ্ৰীডমৰ কাৰণে নিজকে চেক্ৰিফাইচ কৰিছিলে কাৰেজ আৰু ব্ৰেভাৰীৰে নিজকে এই কাণ্ট্ৰিৰ ফ্ৰীডম স্বাধীনতাৰ কাৰণে নিজকে চেক্ৰিফাইচ কৰি দিছিলে মোৰ আগতে যিমানবোৰ মানুহে নিজকে চেক্ৰিফাইচ কৰিছিলে সেই আফ্ৰিকান পেট্ৰিয়টছ বিলাক গুচি গ'ল এতিয়া মোৰ থ্ৰুৰে নতুন নভেল লাইনৰ ষ্টাৰ্টিং হৈছে এতিয়া মই তেখেত সকলোকে না থেংক ইউ ক'ব পাৰিম না তেওঁলোকৰ পেইন তো মই সাফাৰ কৰিব পাৰিম সো তেওঁলোকে যি সেক্ৰিফাইস কৰিব গৈছিল সেই কাৰণে সেই সেক্ৰিফাইস কৰাৰ কাৰণে আজিৰ দিনটো তেওঁলোকে দেখা নাপালে কিন্তু তেওঁলোকৰ এই সেক্ৰিফাইসে আজিৰ দিনটোৰ কাৰণে বহুত ডাঙৰ কাম কৰি থৈ গৈছে The policy of apartheid created a deep and lasting wound in my country and my people. All of us will spend many years, if not generations, recovering from that profound hurt. But the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambos, the Walter Sissolis, the Sif Lutolis, and the Yusuf Dados, the Bram Fishers, the Robert Soboquist of our time, men of such extraordinary courage, wisdom, and generosity that their like may never be known again. Perhaps it requires such depths of operation to create such heights of character. My country is rich in the minerals and gems that lie beneath its soil. But I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. Policy of apartheid এই সিস্টেমটোৱে সাউথ আফ্ৰিকা কাণ্ট্ৰিখনত আৰু তাৰে পিপল বিলাকৰ মাজত বহুখিনি সেন্স লৈ আহিছে আৰু এই দিনটোৰ কাৰণে এই ফ্ৰীডমৰ কাৰণে কিছুমান মানুহ যিবোৰ কিছুমান পিপল আছে যিবিলাক বহুতে ইম্পৰ্টেণ্ট হয় তেওঁলোকৰ বাবে আজিৰ এই দিনটো সকলোৱে সাউথ আফ্ৰিকাৰ সকলো মানুহে ফেচ কৰিব পাৰিছে তেওঁলোকৰ ভিতৰত কেইজনমান অলিভাৰ টাম্বোছ দ্য ৱাল্টাৰ চিচোলাছ দ্য চিফ লুথেলিছ দ্য ইউচুফ দাডোছ দ্য ব্ৰাম ফিচাৰ্ছ The Robert Soboquist of our time means Mendela time এই extraordinary men সকলে বহুত হেল্প কৰিছিল এই decades to time এই দিনটো সেলিব্ৰেট কৰাৰ কাৰণে সো ইয়াতে এই কোৱেশ্চনটো সুধিব পাৰে যে কোন extraordinary men আছিল যোনে এই ইনগ্ৰেচন ডেটো এই সাউথ আফ্ৰিকাৰ ফ্ৰীডমৰ কাৰণে ইম্পৰ্টেন্ট হয় ইয়াতে কৈছে তেখেতে যে সাউথ আফ্ৰিকা মিনাৰেলছত ৰিচ হয় কিন্তু মেণ্ডেলাৰ মতে সাউথ আফ্ৰিকাখন বেছি তাৰে ব্লেক পিপলৰ কাৰণে বেছি ৰিচ হয় আৰু তাৰে পিপলবোৰ পিউৰেষ্ট ডায়মণ্ড বুলি উল্লেখ কৰিছে It is from these comrades in the struggle that I learned the meaning of courage. Time and again I have seen men and women risk and give their lives for an idea. তেখেতে কৈছে যে এই ষ্ট্ৰাগলবোৰ কৰি মই কাৰেজৰ মিনিংটো একচুৱেলি গম পাইছোঁ
যিমানে গৈছে মই সিমানে মানুহবোৰক মেন হওক বা ওমেন হওক ৰিস্কত দেখি তেখেতৰ লাইফবোৰ দেখি জীৱনৰ প্ৰতি এটা আইডিয়া গ্ৰহণ কৰিব পাৰিছোঁ I have seen men stand up to attacks and torture without breaking, showing a strength and resilience that defies the imagination. I learned that courage was not the absence of fear, but the triumph over it. The brave man is not he who does not feel afraid, but he who conquers that fear. So, yate courage or meaning to Mendelar mote describe korise. Yate question to ahe je according to Mendela what is courage? So the courage was not the absence of fear but the triumph over it. Etu answer to hobo. Etu bohote important hoy, note kori rakhibo apunaloke. No one is born hating another person because of the color of his skin or his background or his religion. People must learn to hate, and if they can learn to hate, they can be taught to love. For love comes more naturally to the human heart than its opposite, even in the grimmest times in prison. When my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards, perhaps just for a second, but it was enough to reassure me and keep me going. Man's goodness is a flame that can be hidden but never extinguished. নেলছন মেণ্ডেলাই কৈছে কোনেও কাকো নিজৰ স্কিন কালাৰৰ কাৰণে হেড কৰিবৰ কাৰণে জন্ম হোৱা নাই না কোনোৱে কাৰোবাৰ বেকগ্ৰাউণ্ড চাই না কাৰোবাৰ ৰিলিজন চাই পিনে ঘৃণা কৰিব কোনেও প্ৰথমে ঘৃণা কৰিব নিকে আৰু তেখেতৰ মতে যদি মানুহে ঘৃণা কৰিব নিকে তেনেহলে তেওঁলোকে প্ৰেম কৰিব নিকে যদি তেওঁলোকে ঘৃণা কৰিব পাৰে তেওঁলোকে প্ৰেমও কৰিব পাৰে সো তেখেতৰ মতে মানুহৰ হাৰ্টত লাভ ঘৃণাতকৈ বেছি নেচাৰেলি আহে তো এইটো এটা কোৱেশ্চন আছে আপোনালোকে নোট কৰি ৰাখিব In life every man has twin obligations to his family, to his parents, to his wife and children, and he has an obligation to his people, his community, his country. Manuhar লাইফত মানুহৰ জীৱনত দুটা অব্লিগেশ্যন থাকে দুটা কৰ্তব্য থাকে এটা হ'ল ফাৰ্স্ট নিজৰ ফ্যামিলিৰ কাৰণে নিজৰ পেৰেন্টছৰ কাৰণে নিজৰ পত্নী আৰু ল'ৰা ছোৱালীৰ কাৰণে আৰু সেকেন্ড অব্লিগেশ্যনটো হ'ল নিজৰ দেশৰ কাৰণে নিজৰ সোসাইটিৰ কাৰণে আৰু নিজৰ মানুহৰ কাৰণে In a civil and human society, each man is able to fulfill those obligations according to his own inclinations and abilities. But in a country like South Africa, it was almost impossible for a man of my birth and color to fulfill both of those obligations. In South Africa, a man of color who attempted to live as a human being was punished and isolated. In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. I did not in the beginning choose to place my people above my family, but in attempting to serve my people, I found that I was prevented from fulfilling my obligations as a son, a brother, a father, and a husband. এটা সিভিল সোসাইটিত মানুহে এই দুটা অব্লিগেশ্যন ফুলফিল কৰিব কাৰণে ট্ৰাই কৰে কিন্তু সাউথ আফ্ৰিকাৰ নিচিনা দেশত মানুহে জন্মৰ পৰা এই অব্লিগেশ্যন দুটা ফুলফিল কৰাৰ কাৰণে বহুত ইম্পসিবল হয় মানুহৰ কাৰণে মেনৰ কাৰণে কাৰণ সাউথ আফ্ৰিকাত ব্ল্যাক পিপল বিলাকৰ কাৰণে এনেকুৱা অব্লিগেশ্যন ফুলফিল কৰাৰ কাৰণে তেওঁলোকৰ একো ৰাইটস নাই তেওঁলোকে নিজৰ মতে একো কৰিব নোৱাৰে যদি তেওঁলোকে এনেকুৱা অব্লিগেশ্যন ফুলফিল কৰাৰ কাৰণে ট্ৰাই কৰে তেওঁলোকক পানিশ কৰা হয় সো তেওঁলোকে নিজৰ ফ্যামিলিৰ কাৰণে নিজৰ ঘৰৰ কাৰণে একো ডিউটি নিজৰ ফালৰ পৰা ফুলফিল কৰিব নোৱাৰে কিন্তু
মই ট্ৰাই কৰিছিলোঁ যে মই নিজৰ ফেমিলিৰ কাৰণে নিজৰ পিপলৰ কাৰণে কিবা এটা হ'লেও চাৰ্ভ কৰিব পাৰিম মই নিজৰ অব্লিগেশ্যনছটো এজ আ son as a brother as a father as a husband fulfill কৰাৰ কাৰণে ট্ৰাই কৰিছিলোঁ I was not born with a hunger to be free I was born free in every way that I could know free to run in the fields near my mother's hut free to swim in the clear stream that ran through my village free to roast maize under the stars and ride the broad backs of slow-moving bulls. As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. মই free হিচাপে থকাৰ কাৰণে জন্মছো এটা ফুকত ফ্ৰী থকাৰ ফুকত মই জন্ম হৈছো আৰু মই কাৰো তলত থকাৰ কাৰণে জন্ম হোৱা নাই মই ফ্ৰী টু ৰান ইন ফিল্ডছ নিয়াৰ মাই মাদাৰ্ছ আৰু মই ঘৰৰ কাষৰ ফিল্ডৰ সন্মুখত দৌৰাৰ কাৰণে ফ্ৰীলি দৌৰাৰ কাৰণে জন্ম হৈছো তাৰ কাৰণে ফ্ৰী ঘৰৰ কাষৰ পুখুৰীত মোৰ গাঁৱত থকা পুখুৰীত সাঁতোৰাৰ কাৰণে ফ্ৰী আৰু গোটেই ষ্টাৰ্ছৰ তলত বহি পিনে ষ্টাৰ্ছবোৰ চোৱাৰ কাৰণে ফ্ৰী মই সকলো বস্তুৰ কাৰণে ফ্ৰী হিচাপে জন্ম হৈছো It was only when I began to learn that my boyhood freedom was an illusion, when I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. At first, as a student, I wanted freedom only for myself, the transitory freedoms of being able to stay out at night, read what I please and go where I chose. Later, as a young man in Johannesburg, I yearned for the basic and honored freedoms of achieving my potential, of earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. মই মোৰ লৰালি কালত মই ফ্ৰীডমৰ এটা ইলিউজন ফিল কৰিব পাৰিছিলোঁ সেই দিনটোত মই গম পাইছিলোঁ যে মোৰ ফ্ৰীডমটো মোৰ নিজৰ নহয় সো তেতিয়া মই এজ এ ষ্টুডেণ্ট হিচাপে ফ্ৰীডমটো ফিল কৰিব পাৰিছিলোঁ মই যেতিয়া ষ্টুডেণ্ট আছিলোঁ তেতিয়া মই কেৱল নিজৰ কাৰণে ফ্ৰীডম বিচাৰিছিলোঁ য'ত মই ৰাতি ওলাই যাব ঘৰৰ পৰা ওলাই যাব পাৰোঁ বা যি বিচাৰোঁ তাকে পঢ়িব পাৰোঁ মই য'ত যাব বিচাৰোঁ তাতে যাব পাৰোঁ পিছত মই এজ এ য়ং মেন মই ফ্ৰীডমটো ফিল কৰিব পাৰিলোঁ যে মোৰ ফেমিলিৰ কাৰণে ফ্ৰীডম মোৰ ৱাইফৰ কাৰণে নিজৰ পেৰেণ্টছৰ কাৰণে ফ্ৰীডমটো ফিল কৰিব পাৰিলোঁ but then I slowly saw that not only was I not free but my brothers and sisters were not free I saw that it was not just my freedom that was curtailed but the freedom of everyone who looked like I did That is when I joined the African National Congress and that is when the hunger for my own freedom became the greater hunger for the freedom of my people. It was this desire for the freedom of my people to live their lives with dignity and self-respect which animated my life that transformed a frightened young man into a bold one that drove a law-abiding attorney to become a criminal, that turned a family-loving husband into a man without a home, that forced a life-loving man to live like a monk. I am no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. Freedom is indivisible. The saints on any one of my people were the saints on all of them. The saints on all of my people were the saints on me. ইয়াতে নেলছন মেণ্ডেলাই কৈছে যে মই লাহে লাহে দেখা পালোঁ যে এইটো অনলি অকল মোৰ লগতে নহয় যে অকল মই ফ্ৰী নহয় এইটো মোৰ ব্ৰাদাৰ চিষ্টাৰ ভণ্টি ভাইটিৰ লগতো হয় যে তেওঁলোকেও ফ্ৰী নহয় তাৰ পিছত তেওঁ দেখা পালে যে এই ফ্ৰীডমটো অনলি
তেওঁৰ ফ্যামিলিৰ লগতে নহয় গোটেই কান্ট্ৰিৰ মানুহৰ লগতে হয় যে গোটেই কান্ট্ৰিৰ কোনো মানুহে ফ্ৰী নহয় সেইবাবে তেওঁলোকে আফ্ৰিকান নেশনেল কংগ্ৰেছ জয়েন কৰি যাৰ বাবে তেওঁ গোটেই দেশৰ মানুহৰ ফ্ৰীডমৰ কাৰণে যুঁজিব পাৰে এইটো এটা ডিজায়াৰ হয় মোৰ নিজৰ মানুহৰ কাৰণে তেওঁলোকৰ লাইফৰ কাৰণে যে তেওঁলোকে নিজৰ সেলফ ৰেসপেক্ট ডিগনিটি ঘূৰাই পায় আৰু এনেকুৱা ল এবাইডিং এটৰ্নি মানুহক ক্ৰিমিনেল কৰি দিয়ে যাৰ কাৰণে ফ্যামিলি লাভিং হাজবেণ্ড এজনেও ঘৰ নোহোৱা মানুহৰ নিচিনা হৈ যায় আৰু লাইফক ভাল পোৱা মানুহ এজনেও জীৱনৰ ভাল পোৱা মানুহ এজনেও সন্যাসীৰ নিচিনা জীৱন যাপন কৰিবলগীয়া হয় আৰু যিবিলাক মানুহ আছে তেওঁলোকে আৰু যেতিয়া মই গম পালো যে মোৰ মানুহবিলাকে মোৰ দেশৰ মানুহবিলাকে একো ফ্ৰীডম একো ফ্ৰীনেছ পোৱা নাই তেতিয়া মোৰ যিখিনি ফ্ৰীনেছ বা ফ্ৰীডম আছে সেইখিনি মই নিজে ভালকে ফিল কৰিব নোৱাৰা হলো Freedom is indivisible. The saints on any one of my people were the saints on all of them. যেতিয়া মোৰ মানুহবিলাকে মোৰ দেশৰ মানুহবিলাকে ফ্ৰী নাথাকিব তেতিয়া মই নিজে ফ্ৰী থাকিব নোৱাৰিম I knew that the oppressor must be liberated just as surely as the oppressed. A man who takes away another man's freedom is a prisoner of hatred. He is locked behind the bars of prejudice and narrow-mindedness. I am not truly free if I am taking away someone else's freedom, just as surely as I am not free when my freedom is taken from me. The oppressed and the oppressor alike are robbed of their humanity. ইয়াতে কৈছে যে এজন মানুহে যেতিয়া আন এজন মানুহৰ ফ্ৰীডমটো কাঢ়ি লৈ যায় বা লৈ আহে তেতিয়া সেই মানুহজন ঘৃণাৰ পাত্ৰ হৈ পৰে সো যদি মই কাৰোবাৰ ফ্ৰীডম কাঢ়ি আনিছো বা মই কাৰোবাৰ ফ্ৰীডম ছিঙিছো দেন ময়ো নিশ্চয় ঘৃণাৰ পাত্ৰ হ'ম সো ইয়াতে কৈছে যে অপ্ৰেছড আৰু অপ্ৰেছৰ দুটা হিউম্যানিটিৰ ৰুল হয় যেটো এটা নাথাকিলে এটা নাথাকে যেনেকে এজন মানুহে যদি আন এজন মানুহৰ পৰা ফ্ৰীডম কঢ়িয়াই আনিছে সেই মানুহজনেও নিজে ফ্ৰী হিচাপে থাকিব নোৱাৰিব তেতিয়া সেই মানুহজনেও ঘৃণাৰ পাত্ৰ হৈ পৰে সো এইটোৱে আছিল আজিৰ নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই চেপ্টাৰটোৰ ওপৰত চেপ্টাৰ সামাৰি ইয়াতে থকা কুৱেশ্যন খিনি বহুত ইম্পৰ্টেন্ট হয় শৰ্ট কুৱেশ্যন মই আপোনালোকক মাজে মাজে কৈ গৈছো এইখিনি আপোনালোকে নোট কৰি ৰাখিব আৰু এইখিনি এক্সামৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় যদি আপোনালোকে ভিডিওটো ভাল পায় লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰ এটা নতুন ভিডিওতে লগ পাম আজিলৈ ধন্যবাদ মই নেক্সট ভিডিওত এই চেপ্টাৰটোৰ ওপৰত কুৱেশ্যন আনসাৰ কিছুমান দি দিম যিবিলাক চেপ্টাৰটোৰ টেক্সট কুৱেশ্যনৰ ওপৰতো থাকিব আৰু এক্সট্ৰা শৰ্ট কুৱেশ্যনছো থাকিব সো আই হোপ এই ভিডিওটো আপোনালোকৰ বাবে হেল্পফুল হ'ব আজিলৈ ধন্যবাদ